আজি ফাৰ্ষ্ট কামটো হৈছে বসন্তীক অলপ সাৰ্ভিসিং কৰাব লাগিব মোবাইল ছবিল অলপ চেঞ্জ কৰাব লাগিব বহুত দিন হল সাৰ্ভিসিং কৰোৱা নাই হাই হেল্ল নমস্কাৰ এণ্ড ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আজি ব্লগটো অলপ সিম্পল হ'ব কতো জায়গা ফুৰিব নাযাও পাক একো ফুড ব্লগিং নকৰো এনে সিম্পল চাই আজি মোৰ অলপ পাৰ্সোনাল কাম আছে বসন্তী ভাল কৰিব আছে আৰু কিবা কিবি এনেকুৱা সৰু সৰু কাম আছে আৰু এপিনি এইটো ৰেডি হৈ আছে মানে ডাঙৰ হৈছে খালি পকিব বাকি আছে আম মিভিৰ বক্স আপোনালোকে নিশ্চয় এইটো দেখা পাইছে ব্ৰেণ্ডটো মিভি মুম্বাইকাৰ নিখিল বিকি ফাইন্সতক যদি ফলো কৰে এই বস্তুটো নিশ্চয় দেখা পাইছে মিভি ব্ৰেণ্ডটো বহুত ভাল ব্ৰেণ্ড হয় ব্লুটুথ স্পিকাৰ হয় এইটো মিভিৰ ফালৰ পৰা মোক এইটো পঠোৱা আহিছিল ৰিভিউ কৰিবৰ কাৰণে বহুত মই ইউজ কৰি আজি 10 দিনমান ইউজ কৰিলোঁ বহুত ভাল লাগিছে আৰু ইয়াৰ বিষয়ে বাকীখিনি বেলেগ এটা জেগাত যাই পেলাই কওঁ এইফালে হ'ল আমাৰ মুনুদা এইফালে মনীষ ভাই কিয় ক'ব নেকি আপোনালোকে নেক্সট লেভেল 50,000 subscriber next level 15,000 income এতিয়া মই পইচা ওলালোঁ এতিয়া বাইকখন লৈ কিনে যাব লাগিব অলপ সাৰ্ভিসিঙত বহুত দিন সাৰ্ভিসিং কৰোৱা নাই মোবাইল চবিল অলপ চেঞ্জ কৰাব লাগিব আৰু এইফালে আছে আমাৰ মুনুদা মোক সদায় কৈ থাকে ভিডিঅ'ত উঠাবৰ কাৰণে যে মোৰ ব্লগত আহিব আমাৰ মুনুদা মোতকৈ অলপমান বয়সত ডাঙৰ কিন্তু আমি সৰুৰ পৰা মানে কি মুণ্ডাই কৈ আছিল যে মোক ভিডিঅ'ত দেখাবা আজি মই দেখাই দিলোঁ কি ক'ব মুণ্ডা এইটো মোৰ ঘৰ দেখাই দিয়া এইটো মুণ্ডা বিল্ডিং আপুনি কিবা ক'ব নেকি মই কি ক'ব লাগে নেক্সট লেভেল ঠিক আছে আৰু উন্নতি কৰক অলপ থেংক ইউ ধন্যবাদ আহি গ'লোঁ বাইকটো বনাবৰ কাৰণে এইপিনে আমাৰ আনচাৰী ভাই হাই কি খবৰ বঢ়িয়া বঢ়িয়া আৰু এইপিনে শিবু ভাই মোৰ বাইকটো বনাই আছে কি কি হ'ব ভাই কাম এতিয়া সাৰ্ভিসিং হ'ব ইয়াৰ ফিল্টাৰ প্লাগ চেইন আৰু চকাৰ ব্ৰেক শ্ৰেক চব চাই দিম অইল চইল অ'কে চব চাই দিব মোৰ বাইকটো বসন্তী ফিনফিনীয়া কৰি দিব আৰু এইফালে মালিক ভাই আনসাৰী ভাই আনসাৰীৰ দোকান এইটো ৰূপনগৰত আছে আমাৰ এছ মটৰ ৱাৰ্কছ এছ প্ৰমোশ্যন বেয়া কৰিছে এছ মটৰ হেৰি এছ মটৰ্ছ এইটো মিউজিক মিভিৰ হয় মিভি মজা মাল হয় একদম এইটো মজা মাল হয় একদম মিভিৰ এতিয়া মিভিৰ ইয়াতে আমাৰ আনসাৰী দোকানত মিভিৰ বক্স বজাম এতিয়া মিভিৰ বক্স গল মানে আজি পুৰা চুনাৰ ওপৰত চুনা লাগি আছে সাৰ্ভিসিং হৈ গ'ল আপোনালোকৰ যদি বাইক ইয়াতে থাকে গুৱাহাটীত মানে আমাৰ ভাঙাঘৰ ABCৰ ওচৰত ৰূপনগৰ সাই বাবা মন্দিৰৰ ওচৰত আনসাৰী দোকান আহিব ইয়াতে বাইক বনাব আৰু শিবু ভাই মজা বাইক বনাই আহি যাব বঢ়িয়া বিকাশৰ নাম ক'লে ডিছকাউণ্ট দি দিম পুৰা আহিলে হ'ল বঢ়িয়া থেংক ইউ আৰু লগ পাম অ'কে ডিছকাউণ্ট থাকিব ন অঁ থাকিব বঢ়িয়া আমাৰ মিনি শ্বিলং দিছ ইজ আৱাৰ মিনি শ্বিলং মানে চিপেষ্ট প্ৰাইচ মিনি শ্বিলং আমাৰ ইয়াতে মানে গুৱাহাটীত এইখিনি জেগা মই আগৰ ব্লগকেইটাতো দেখাইছোঁ এইখিনি জেগা মানে আমাৰ ঘৰৰ পৰা ধৰক 2 কিলোমিটাৰমান দূৰত আৰু এইখিনি পাহাৰৰ ওপৰত টিভি টাৱাৰ হিল ধুনীয়া একদম জেগা ঠাণ্ডা হৈ থাকে একদম ইয়াতে পূৰা আহি থাকে আৰু চিল কৰিবৰ কাৰণে চবে ধুনীয়া একদম মিভিৰ অক্টিভ মডেল এইটো বহুত ধুনীয়া মডেল আৰু সাউণ্ড কোৱালিটি বঢ়িয়া মানে একদম বেছটো বহুত ভাল কমচে কম 8 ঘণ্টা 9 ঘণ্টা চলি থাকে বেটাৰীটো কিবা 26 mAhৰ বেটাৰী একদম হাইফাই মোক মিভিৰ ফালৰ পৰা দিয়া হৈছিল এই হেৰিটো মডেলটো চ' বহুত ভাল লাগিছে থেংক ইউ মিভি এইটো মোক ৰিভিউ কৰিবৰ কাৰণে দিছিল মিভিৰ পৰা মুম্বাইকাৰ নিখিল বিকি ফাইন্সতে এনেকুৱা মডেলৰ মানে সেই কৰে ৰিভিউ কৰে আৰু মুম্বাইকাৰ নিখিল বিকি ফাইন্স ব্ৰেণ্ড এম্বেচেডাৰে হয় মিভিৰ
চ' মোকো দিছিল ৰিভিউ কৰিব মই আজি 10 দিনমান ৰাখিলোঁ মোৰ লগত বহুত ভাল লাগিল চলাই দামটো এনে 4000 হয় এইটো দাম কিন্তু ডিছকাউণ্ট কৰি কিনে কিবা এটা আমাজনত 2600 নে 2400 এনেকৈ কিবা এটা লয় বঢ়িয়া মডেল এইফালে ফিচাৰ্ছবিলাক দিয়া আছে আনবক্সিং মই অলৰেডি কৰিছোঁ তথাপিতো আৰু এবাৰ আপোনালোকক দেখাইছোঁ কি আছে বক্সৰ ভিতৰত এইপিনে এইটো মেইন স্পীকাৰটো একদম চালিয়া স্পীকাৰ ৱাটাৰ ৰেচিষ্টেণ্ট পানী চানীও একদম নপৰে এনেকুৱা হাতত এনেও লগাবৰ কাৰণে এইটো আছে বঢ়িয়া স্পীকাৰ আৰু লগতে এইফালে কিবা কিবি মেনুৱেল আছে মিনেল ফালি গ'ল আৰু লগতে দুটা ডাটা কেবল দিছে এইফালে ভিতৰত এইটো জেক কেবল হয় এইটো আৰু এইটো USB এই দুটা দিছে চাৰ্জ দিবৰ কাৰণে চাৰ্জটো বহুত ভাল মই আনাৰ পৰা মানে বহুত টাইম চাৰ্জ দিয়া নাছিলোঁ মানে 8 ঘণ্টা 9 ঘণ্টা মানে এইটো চাৰ্জ যায় আৰু এটা ভাল কি মিভিৰ মানে 360 চাউণ্ড ওলায় এইটো চাৰিওফালে আপোনালোকে দেখা পাইছে চাৰিওফালে চাউণ্ড ওলায় 360 চাউণ্ড আৰু বহুত লাইট ৱেইট হয় বস্তুটো বঢ়িয়া আৰু মানে মিভিৰ মই মানে নিজে পাৰ্চনেলি ইউজ কৰি মানে বহুত বেছি ভাল পাইছোঁ আৰু আপোনালোকেও ল'ব পাৰে আমাজনত পাই চব মিভিৰ অফিচিয়েল ৱেবছাইটৰ পৰা ল'ব পাৰে আমাজনৰ পৰা ল'ব পাৰে আৰু এটা কথা কৈ দিওঁ এইখন গাড়ী এপ্ৰিলা ন এপ্ৰিলা A01 AD কেতিয়া কিন্তু কিমান বছৰ কিনিছিলে 1 year 3 months old 1 year 3 months হ'ল এই বিকি মোৰ ফ্ৰেণ্ড হয় এইখন গাড়ী বিক্ৰী কৰিব আৰু নম্বৰটো স্ক্ৰীণত আহি আছে এইটো নম্বৰটো ইয়াৰ নম্বৰ হয় কোনোবা যদি ইণ্টাৰেষ্টেড যদি বাইক এনেকুৱা স্কুটি ল'ম বুলি ভাবিছে এইটো এপ্ৰিলা 1 বছৰ 3 মাহ হৈছে তে ইয়াৰ নম্বৰটোত কণ্টেক্ট কৰিব এনে ফোন কৰি লাভ নাই যদি যোনে কোনোবা ইণ্টাৰেষ্টেড ল'ব খোজে এইটো নম্বৰটো ইয়াৰ হয় বিকিৰ ইয়াক কল কৰিব মোৰ লগৰ ল'ৰা হয় এইখন স্কুটিখন মই দেখাই দিছোঁ চাই লওক আৰু থেংক ইউ ছ' মাছ সকলোকে মোৰ ইউটিউব ফেমিলিক সকলোকে থেংক ইউ ছ' মাছ 50K ছাবস্ক্ৰাইবাৰ আপোনালোকে মোক কৰি দিলে আৰু মই আৰু ভাল আপোনালোকক যিমান পাৰোঁ মোৰ 100% দিম আৰু অতি সোনকালে যেন 100K হৈ যায় মোৰ চেনেলটোত অতি সোনকালে নহয় বাৰু মই জানো কমচে কম আৰু 1 বছৰ লাগিব কাৰণ 1.5 বছৰমানত 50K হৈছে কিবাকৈ তথাপিতো মই বহুত বেছি হেপী থেংক ইউ ছ' মাছ সকলোকে বহুত বেছি আপোনালোকৰ মৰম আৰু ভাল পোৱাৰ কাৰণে ইমানখিনি হৈছে থেংক ইউ ছ' মাছ আৰু এইফালে হ'ল এইটো বিকি আৰু ই বিক্ৰী কৰিব এইখন স্কুটি আজিৰ ব্লগটো মই আগতে ডিছক্লেমাৰ দিয়ে দিছিলোঁ মানে ফাৰ্ষ্টতে ডিছক্লেমাৰ দিয়েছিলোঁ ইমান এটা মানে খাছ নহ'ব চিম্পুল ব্লগ এটা বাইক বনালোঁ তাৰপিছত মিভিৰ স্পীকাৰটো দেখালোঁ চ' আজি ব্লগটো এইখিনিতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ লগত নতুন জেগাৰ লগত বাই বাই দিব টিল দেন টাটা বাই বাই ৰূপম বাই বাই দি দিয়া বাই বাই এণ্ড থেংক ইউ মিভি নেক্সট লেভেল মই বেলডাল চাওঁ